হেল্লো এভরিওয়ান, আজি এটা ধুনীয়া শুকান মাছৰ ৰেচিপি লৈ আহিছো আপোনালোকৰ মাজলৈ। এফালে মই এতিয়া গৰম পানী কৰি আছো, শুকান মাছখিনি তিয়াই থলো গৰম পানী কৰি, আৰু এফালে আদা নহৰু পিঁয়াজ জলকীয়া সকলোখিনি কাটি মই যোগাৰ কৰি লৈছো, আৰু লগতে এটা বিলাহীও মই যোগাৰ কৰি লৈছো। বিলাহীটো মই পুৰি ল'ম আৰু পিঁয়াজ জলকীয়া সকলোখিনি মই ভাজি ল'ম, আৰু শুকান মাছখিনিও ভালদৰে মানে গৰম পানী তিয়াই থৈছোঁ যিহেতু আগতীয়াকৈ, সেইকাৰণে সেইখিনি ভালদৰে চফা কৰি লৈ মই অকণমান তেলতে ভাজি ল'ম সেয়া। আৰু এইখিনি পিঁয়াজ আদা নহৰু জলকীয়া বিলাহী চব মই যোগাৰ কৰি লৈছোঁ, আৰু সেইখিনি মই এতিয়া বিলাহীটো মই এডাল শলাত ভৰাই গেছতে পুৰি ল'ম। বিলাহী এটা দিছোঁ অকল, এটা শলাত ভৰাই মেলি এফালে এতিয়া সেইটো বিলাহীটো মই গেছতে পুৰি লৈছোঁ। এফালে মই বিলাহীটো পুৰি আছোঁ, পুৰি মেলি হোৱাৰ পিছতে মই ধুনীয়াকৈ চাফা কৰি ল'ম বিলাহীটো। এয়া মোৰ বিলাহীটো পুৰা হৈয়ে গ'ল, ভালকৈ মই ইয়াত বিলাহীটো পুৰি ল'লোঁ, আৰু এইফালে মাছখিনি মই চাফা কৰি লৈছোঁ, আগতীয়াকৈ গৰম পানীত তিয়াই থৈছোঁ, সেইকাৰণে ধুনীয়াকৈ কোমলি আছে, আৰু মই ইয়াত গৰম পানী মাছখিনি ধুনীয়াকৈ ধুই মেলি লৈছোঁ চাফা কৰি। আৰু এইফালে কেৰাহীখন ইয়াত কাটি দিছোঁ, কেৰাহীত তেল দিছোঁ, তেল দিয়াৰ পিছতে অকণমান গৰম হোৱাৰ পিছতে মাছখিনি দি দিম ইয়াত। মাছখিনি মই অকণমান দেৰি ভাজি ল'ম, বহুত বেছি সময় ভাজিব নালাগে, অলপ টাইম ভাজিলেই হ'ব। এয়া মই ভাজি আছোঁ এতিয়া, মাছখিনি ভাজি হৈ গ'ল মোৰ, আৰু সেইকণ তেলতে মই পিঁয়াজ আৰু জলকীয়াখিনি অকণমান দেৰি ভাজি ল'ম। ভাজি মেলি মই সেয়া খুন্দি ল'ম, এয়া বেছি টাইম ভাজিব নালাগে, অলপ ভাজিলেই হৈ গ'ল। আৰু মোৰ এয়া সকলোখিনি মোৰ ৰেডি হৈ গ'ল, চব খুন্দি মেলি মই আজৰি হৈ গ'লোঁ। বিলাহী, পিঁয়াজ, জলকীয়া, আদা, নহৰু, মাছ মই চব খুন্দি ল'লোঁ, আৰু এইফালে নৰসিংহ কেইডালমানো ধুই লৈছোঁ তাতে দি দিবৰ কাৰণে। নৰসিংহ দিলে যিহেতু ভাল লাগে, সেইকাৰণে নৰসিংহ কেইডালমানো আনি লৈছোঁ, আৰু এয়া গোটাই মেলি নিমখ তেল দি মই এতিয়া ইয়াত পিটিকা কৰিম। আপোনালোকে বাৰু শুকান মাছৰ চাটনি খাই পাইছেনে? যদি নাই পায় তেতিয়াহ'লে এনেদৰে বনাই খাই চাব, খাই বহুত ভাল লাগে, আৰু সেইকাৰণে ময়ো আজি বনাম ন। মোৰ পিটিকা থালি মোৰ ৰেডি হৈ গ'ল, এফালে আলুগুটি পিটিকা চিম্পুলকৈ বনাইছোঁ, সেইকাৰণে আপোনালোকে নেদেখালোঁ, আৰু এইফালে মাছৰ চাটনি ধুনীয়াকৈ ৰেডি হৈ গ'লে। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, সোনকালে বনাব।